এতিয়া শুই উঠিছো দেই, এই গা ধুলে মই শুই উঠিছো, এতিয়া ফোন চলাইছো, তাৰপিছত অলপ টাইম ফোনে চলাম, ই ব্ৰেকফাষ্ট বনাব, তেতিয়া মই ব্ৰাছ ব্ৰাছ কৰি অহাৰ পিছত ব্ৰেকফাষ্ট ৰেডি কৰি মই খাম। মই গা পা ধুলো, মই ভাল ছোৱালী, ৰাতিপুৱা উঠি গা পা ধুইহে এতিয়া খাব যাম আৰু দেই। এইটো কেনেকে খোলাই দে, অহ মই ওলাইছো দেখোন, কেইবাৰটো ঘূৰাই চাওঁ দৰকাৰ নাছিলে, এনেকে ওলাই আছো, ভাবিছো কোন ওলালা মোৰ এইটো। মৰ্ণিং ভিউ, ঠাণ্ডাও বাহিৰত থাকো। I've been walking 1,000 miles, too many places, and I know there's a reason why, whatever I do. And the day that I met you, I would always find a way to make it right, any place, anywhere, anytime. Every day is a winding road, you gotta ride.